How to use OPAC spoken tutorial tole swagatam. এই টিউটোৰিয়েলটোত আমি শিকিম সাৰ্চ ব্যৱহাৰ কৰি আইটেম এটা কেনেকৈ বিচৰা হয় আৰু এডভান্স সাৰ্চ ব্যৱহাৰ কৰি আইটেম এটা বিচাৰিবলৈ। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো Ubuntu Linux OS 16.04 আৰু Koha version 16.05। এই টিউটোৰিয়েলটো অনুসৰণ কৰিবলৈ আপোনাৰ লাইব্ৰেৰী সায়েন্সৰ জ্ঞান থাকিব লাগিব। এই টিউটোৰিয়েলটো অভ্যাস কৰিবলৈ আপোনাৰ সিস্টেমত কোহা ইনষ্টল থাকিব লাগিব আৰু আপোনাৰ কোহাত কাম কৰা জ্ঞান থাকিব লাগিব। যদি নাই অনুগ্ৰহ কৰি এই ওয়েবসাইটত কোহা স্পোকেন টিউটোৰিয়েল সিৰিজ চাওক। আৰম্ভ কৰিবলৈ মই মাইক্ৰোবায়োলজিত দুখন কিতাপ বেছিকৈ যোগ কৰিলো। এখন লেখক পোৱাৰ এণ্ড দাগিনাৱালা আৰু আনখন লেখক হেৰিটেজৰ সৈতে। মোৰ লাইব্ৰেৰীত মুঠতে 3খন কিতাপ আছে। আগবঢ়াৰ আগতে আগৰ টিউটোৰিয়েলত বৰ্ণনা কৰাৰ দৰে আপোনাৰ লাইব্ৰেৰীত নিজৰ পছন্দৰ আৰু দুখন কিতাপ যোগ কৰক। আপোনাৰ ওয়েব ব্ৰাউজাৰ খোলক আৰু লিখক 127.1.1.1/8000। এই URL-টো ইনষ্টলেচনৰ সময়ত দিয়া পোৰ্ট নাম্বাৰ আৰু ডমেইন নামৰ ওপৰত আধাৰিত। অনুগ্ৰহ কৰি আপুনি উল্লেখ কৰা ধৰণে লিখক। এতিয়া এন্টাৰ টিপক। ওয়েলকাম টু স্পোকেন টিউটোৰিয়েল লাইব্ৰেৰী হোম পেজটো খুলিছে। ওপৰত বাওঁফালে লাইব্ৰেৰী কেটালগ ড্ৰপ ডাউনৰ পৰা সাৰ্চ ফিল্ডত আমি তলৰ অপচন সাৰ্চ কৰিব পাৰোঁ। টাইটেল, অথৰ, সাবজেক্ট, ISBN, সিৰিজ আৰু কল নাম্বাৰ। মই সাৰ্চ ফিল্ডত মাইক্ৰোবায়োলজি লিখিম আৰু ফিল্ডৰ সোঁফালে গোত ক্লিক কৰক। মাইক্ৰোবায়োলজি শব্দটো থকা সকলো লাইব্ৰেৰী আইটেমছ ফলাফলত তালিকাবদ্ধ হৈছে। সাৰ্চ ৱৰ্ডৰ সৈতে তালিকাবদ্ধ হোৱা আইটেমছ পাছত ইউজাৰৰ পছন্দ অনুসৰি সৰ্ট কৰিব পাৰি। তাক কৰিবলৈ তালিকাখনৰ সোঁফালে যাওক আৰু ৰিলিভেন্স টেবত ক্লিক কৰক। ড্ৰপ ডাউনৰ পৰা মই অথৰ A to Z বাছিম। আপুনি নিজৰ প্ৰয়োজন অনুসৰি আন যিকোনো অপচন বাছিব পাৰে। অথৰ A to Z নিৰ্বাচিত কৰিলে অথৰ্ছৰ এখন তালিকা বৰ্ণৰ ক্ৰমত দৰ্শিত হয়। তালিকাবদ্ধ আইটেমছৰ টাইটলৰ তলত চাওক। ইয়াত আমি সেই বিশেষ আইটেমৰ উপলব্ধতা সকলো লাইব্ৰেৰীত চাব পাৰোঁ। গতিকে কেনেকৈ আমি আমাৰ সাৰ্চক উন্নত ফলাফলৰ বাবে শুধৰাব পাৰোঁ? আমি বাওঁফালে ৰিফাইন ইউৰ সাৰ্চ টেবত ক্লিক কৰি তাক কৰিব পাৰোঁ। পাছত নিম্ন সেকশ্যনৰ ভিতৰত বিভিন্ন টেবলৈ যাওক। এভেইলেবিলিটি, অথৰ্ছ, আইটেম টাইপছ আৰু টপিকছ। এতিয়া আহক চাওঁ যদি প্ৰয়োজনীয় সামগ্ৰীটো সাধাৰণ সাৰ্চৰ দ্বাৰা পোৱা নগলে কি কৰিব লাগে। সাৰ্চ কেটালগ পৃষ্ঠাটোত এডভান্স সাৰ্চ লিংকত ক্লিক কৰক। সাৰ্চ ফৰ টাইটলৰ সৈতে নতুন পৃষ্ঠা এটা খুলিছে। একাধিক ড্ৰপ ডাউন অপচন ব্যৱহাৰ কৰি আমি নিজৰ প্ৰয়োজনীয় সামগ্ৰীৰ বাবে আমাৰ সাৰ্চক ৰিফাইন কৰিব পাৰোঁ। বাওঁফালে ড্ৰপ ডাউনৰ পৰা উপযুক্ত অপচনটো বাছক যেনে কিৱৰ্ড, সাবজেক্ট, টাইটেল, অথৰ, পাব্লিশ্বাৰ, পাব্লিশ্বাৰ লোকেশ্যন, ISBN আৰু বাৰকোড। মই সাবজেক্ট বাছিম আৰু সোঁফালৰ ফিল্ডত বাওঁফালৰ ড্ৰপ ডাউনৰ পৰা বছা অপচনটোৰ সবিশেষ লিখক। মই ইয়াত মাইক্ৰোবায়োলজি লিখিম। দ্বিতীয় ড্ৰপ ডাউন অপচনটো ব্যৱহাৰ কৰি মই অথৰত পটেল বাছিম।
তৃতীয় ড্ৰপ ডাউন অপশ্যনটো ব্যৱহাৰ কৰি মই পাব্লিশ্বাৰত পিয়াৰছন বাছিম। একেটা পৃষ্ঠাত আইটেম টাইপ ছেকশ্যনৰ ভিতৰত অন্য অপশ্যনছ মন কৰক। বুক, ৰেফাৰেন্স আৰু চিৰিয়েল। অপশ্যনছৰ সৈতে যেনে পাব্লিকেশ্যন ডেট ৰেঞ্জ, লেংগুৱেজ আৰু ছৰ্টিং। গতিকে আইটেম টাইপ ছেকশ্যনৰ ভিতৰত মই বুকছৰ বাবে ৰেডিঅ' বুটামত ক্লিক কৰিম। মই পাব্লিকেশ্যন ডেট ৰেঞ্জ খালী ৰাখিম। লেংগুৱেজৰ বাবে ড্ৰপ ডাউনৰ পৰা ইংলিছ বাছক। ছৰ্টিং ছেকশ্যনত ছৰ্ট বাইৰ বাবে মই অথৰ A to Z বাছিম। সকলো সবিশেষ ভৰ্তি কৰাৰ পাছত পৃষ্ঠাটোৰ তলত চাৰ্চত ক্লিক কৰক। এই পৃষ্ঠাটোত নিম্নলিখিত ধৰণে সকলো আইটেমৰ তালিকা এখন থাকিব। ছাবজেক্টত মাইক্ৰ'বায়'লজি, অথৰত পটেল অৰবিন্দ H, পাব্লিশ্বাৰত পিয়াৰছন। এতিয়া আহক এডভান্স চাৰ্চ পৃষ্ঠাটোলৈ ঘূৰি যাওঁ আৰু চাৰ্চ ফৰ ছেকশ্যনৰ তলত মোৰ অপশ্যনছ বুটামত ক্লিক কৰোঁ। তেনে কৰিলে এডভান্স চাৰ্চ পৃষ্ঠাটোৰ লেআউট সলনি হয়। পুনৰ এবাৰ প্ৰথম ড্ৰপ ডাউনত মই ছাবজেক্ট বাছিম। পাছত মই লিখিম মাইক্ৰ'বায়'লজি। এতিয়া অপশ্যনৰ দ্বিতীয় ৰটোলৈ আহক। প্ৰথম ড্ৰপ ডাউনত মই এণ্ড অপশ্যনক এনেদৰে ৰাখিম আৰু সোঁফালে ড্ৰপ ডাউনত মই অথৰ বাছিম। পাছত ইয়াৰ সোঁফালে মই লিখিম পটেল। পাছত অপশ্যনৰ তৃতীয় ৰটোলৈ আহক। প্ৰথম ড্ৰপ ডাউনত মই অৰ অপশ্যনটো বাছিম আৰু সোঁফালে ড্ৰপ ডাউনত মই অথৰ বাছিম। পাছত ইয়াৰ সোঁফালে মই লিখিম হেৰিটেজ। যদি প্ৰয়োজন হয় আপুনি আইটেম টাইপ ছেকশ্যনৰ ভিতৰত চাৰ্চ অপশ্যন বা বাকী থকা অপশ্যনছ ব্যৱহাৰ কৰি চাৰ্চক পাছলৈ বিস্তৃত কৰিব পাৰে। সকলো সবিশেষ ভৰ্তি কৰাৰ পাছত ছেকশ্যনটোৰ তলত চাৰ্চ বুটামত ক্লিক কৰক। এনেদৰেই আমি OPAC ব্যৱহাৰ কৰি লাইব্ৰেৰীত আইটেম চাৰ্চ কৰিব পাৰোঁ। এই টিউটৰিয়েলটোৰ সৈতে আপুনি এতিয়া ইউজাৰ এজনে কেনেকৈ সহজে লাইব্ৰেৰী আইটেম এটাৰ বাবে চাৰ্চ কৰিব পাৰে শিকিলে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলটোৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি শিকিলো চাৰ্চ ব্যৱহাৰ কৰি আইটেম এটা বিচাৰিবলৈ আৰু এডভান্স চাৰ্চ ব্যৱহাৰ কৰি আইটেম এটা বিচাৰিবলৈ। অনুশীলনীৰ বাবে বায়'লজি কিৱৰ্ড ব্যৱহাৰ কৰি OPACত জাৰ্নেলছৰ তালিকা বিচাৰক। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। অনুগ্ৰহ কৰি সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক। স্পকেন টিউটৰিয়েল প্ৰকল্প এনএমইআইচিটি MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। মই মৌচুম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।